খবৰ আপোনালোকৰ? সকলোৱে চাগে ভালে কুশলে আছে, ঘৰত থাকি থাকি আমনি লাগিছে নহয়নে বাৰু? আমনি লগা কথাও এটা কথা ভাবি চাওকচোন, যিবিলাকৰ ল'ৰা ছোৱালী ঘৰতে আছে সেই গাৰ্জেনবিলাকৰ যে কেনেকুৱা অৱস্থা হৈছে, ল'ৰা ছোৱালীবিলাকক ঘৰত ৰখাটো ইমান সম্ভৱ নহয়, সিহঁতে কেনেকৈ এনেকৈ ঘৰত সোমাই থাকিব? যিবিলাক ল'ৰা ছোৱালী গাঁৱত আছে কিন্তু সিহঁতৰ কিন্তু অলপ হ'লেও ভাল হৈছে, কাৰণ নিজৰ নিজৰ চোতালখন পাইছে, এয়া চোতালখনত নিজে অন্তত এবাৰ হ'লেও ওলাব পাৰিছে। কিন্তু টাউন এৰিয়াত থকাবিলাকৰ কি যে অৱস্থা হৈছে, ৰুমৰ ভিতৰত কিমান সোমাই থাকিব, কিমান সোমাই থাকিব? সেইকাৰণে সিহঁতক গাৰ্জেনবিলাকে ব্যস্ত কৰি ৰাখক, আৰ্টত ৰাখক, গান ডেন্স কিতাপ পঢ়ি সিহঁতে যিহত ভাল পায় সেনেকৈ ৰাখক, কাৰণ এই এতিয়া আমাৰ খুব বেয়া সময় চলিছে, কিছুদিন আছে বেয়া সময়, বেয়া সময়ৰ পিছত সদায় এদিন হ'লেও ভাল সময় আহিবই। এই মোৰো ইয়াত থাকি অকলে অকলে খুব আমনি লাগিছে, কাৰণ মই ইয়াত অকলে আছোঁ, ৰাতিপুৱা কামখিনি শেষ হৈ যোৱাৰ পিছত ভাবোঁ এতিয়া মানে মই দিনটো কি কৰি থাকিম, কি কৰি থাকিম? সেইকাৰণে আপোনালোকৰ ওচৰত মাজে মাজে মই নতুন নতুন ভিডিঅ' দিয়াৰ কাৰণে চেষ্টা কৰি আছোঁ, ছাপোৰ্ট কৰি যাব, ভিডিঅ'বিলাক চাই ছাপোৰ্ট কৰি যাব। আৰু আজি মই ভাবিছোঁ কেইটামান বস্তু বনাই থৈ দিছোঁ, সেইখিনি বস্তুৱে আপোনালোকৰ ওচৰত মই দেখাওঁ, চাওকচোন চাই কেনেকুৱা পায়, এয়া মই দেখাই আছোঁ। এয়া এইটো এটা বনাইছোঁ, এয়া চাওকচোন এইটো এটা বনাইছোঁ, খুব ভাল লাগে এইবিলাক বস্তু বনালে। আগতে ভাবিছিলোঁ এইবিলাক বস্তু দোকানত যেতিয়া দেখা পাইছিলোঁ তেতিয়া ভাবিছিলোঁ এইবিলাকনো কেতিয়া মই বনাব পাৰিম, তাৰপিছত নিজে শিকিলোঁ, শিকি পেলাই এটা এটা কৰি বস্তু বনাই আছোঁ, এইটো এটা বনাইছোঁ, তাৰপিছত এইটো এটা লোন থকা কুকুৰ, এইটো এই বগাকেইটা কিন্তু খুব ভাল লাগে, বগাকেইটা বগাকেইটা মই বহুত বনাইছোঁ, বিক্ৰী কৰিছোঁ, কিন্তু বগা ঘৰত এটাও ৰখা নাই আৰু, এইটো কলাটো বনাই থৈ দিছোঁ, এতিয়া মই ভাবিছোঁ এটা বগা বনাই থৈ দিম আৰু, এইটো চাওক কি ধুনীয়া লাগে। তাৰপাছত এইটো এটা শহাপহু, চাওক এইটো এটা শহাপহু, খুব মৰম লাগে, এইটো এটা বনাইছোঁ। আৰু এটা আছে শহাপহু টিকলা, এই টিকলা শহাপহুটো মোৰ খুব মৰম, খুব মৰম লাগে ইয়াকে, এয়া চাওকচোন কি মৰম লাগে, এয়া সেইটো এটা। ব্যস্ত হৈ থাকক সকলোৱে, যোনে যিটো কাম ভাল পায়, যি বনাব ভাল পায় সেইটোতে ব্যস্ত হৈ থাকক, কিছুমানে খানা বনাই ভাল পায় তেওঁলোকে খানা বনাই ব্যস্ত হৈ থাকক, কিছুমানে মেচিনৰ কাম কৰি ভাল পায়, কিছুমানে মেচিনৰ কাম কৰক, এয়া ময়ো এনেকুৱা কামত ব্যস্ত হৈ আছোঁ। এয়া এইটো এটা হাঁহ বনাইছিলোঁ, এয়া চাওক খুব ভাল লাগে, মই এইবিলাক বনাই খুব ভাল পাওঁ, নতুন নতুন বনোৱাৰ কাৰণে শিকাৰ কাৰণে চেষ্টা কৰি থাকোঁ। এয়া এইটো এটা, আগতে আপোনালোকক মই কুশ্বন বনোৱা সেই দেখাইছোঁ কিন্তু কেনেকৈ বনাইছোঁ সেইটো দেখুওৱা নাই, এইবাৰ মই ভাবিছোঁ কুশ্বনটো কেনেকৈনো বনাইছিলোঁ সেইটো এটা ভিডিঅ' কৰি দেখাম, এয়া এইবিলাকো মই দেখাম, প্ৰত্যেকটাই মই এইকেইটা বস্তু প্ৰত্যেকটা বস্তুৱে মই নিজে নিজে কেনেকৈনো বনাইছোঁ প্ৰত্যেকটা বস্তুৱে মই আপোনালোকৰ ওচৰত বনাম, বনাই দেখাই দিম ভিডিঅ' কৰি, ছাপোৰ্ট কৰি যাব, চাই যাব, যদি ভাল পায় মোৰ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, কাৰণ মই নতুন নতুন ভিডিঅ' দিয়াৰ কাৰণে চেষ্টা কৰি থাকিম। ইয়াৰ পিছত আৰু এটা মই ভিডিঅ' দিম মেচিনত বেগ কাপোৰৰ কেনেকৈ বনায়, আগতে কাপোৰৰ বেগ বেলেগ বেগ বনোৱা দিছোঁ, ঊলৰ বেগ বনোৱাও দিছোঁ, কিন্তু এইবাৰ এটা আৰু নতুন ডিজাইনৰ বেগ চিম্পল সেনেকুৱা বেগ বনোৱা এটা দেখাম ইয়াৰ পিছৰ ভিডিঅ'টো। এয়া এইকেইটা কেনেকুৱা পালে জনাব, যদি ভাল পায় ভিডিঅ'টো এয়া চাব, নমস্কাৰ।